নমস্কার, স্বাগতম জানাইছো আমাৰ উন্নয়তি ফিডিলৈ। আৰু আজি আহিছো আমি এজন অতিথিৰ ঘৰলৈ, আৰু তেওঁ হৈছে এজন উদীয়মান কণ্ঠশিল্পী আৰু সকলোৰে পৰিচিত ধীৰাজ দা। নমস্কাৰ। নমস্কাৰ। আৰু ধীৰাজ দাৰ কিছু কথা জানিবলৈ আহিছো, আৰু পোনপ্ৰথমতে ধীৰাজ দাৰ চমুকৈ পৰিচয়টো জানিব বিচাৰিছো। নমস্কাৰ। প্ৰথমে এটা কথা, যেন দাদা বুলি ক'ব নালাগে, মোতকৈ বহুত বেছি ডাঙৰ। যি কি নহওক, নমস্কাৰ, মোৰ নাম ধীৰাজ ডেকা। মোৰ ঘৰ বাইহেটা চাৰিআলিত, আৰু মোক যিয়ে সোধে মই ঘৰ দুখন বুলিয়ে কওঁ, এখন ৰঙীয়া আৰু এখন বাইহেটা চাৰিআলি। গোটেই ঘটনাটো মানে চমকে ক'ব দিছে যদিও মই অলপ দীঘল হ'ল বাৰু। আচলতে মই প্ৰায় জন্মৰ পৰা প্ৰায় 17 বছৰ মই ৰঙীয়াত আছো, সেইকাৰণে মোক যিয়ে সোধে ঘৰ মই দুখন বুলিয়ে কওঁ। মোৰ ঘৰ বাইহেটা চাৰিআলিত, মোৰ মাৰ নাম শ্ৰী কুৰুবী ডেকা, দেউতাৰ নাম শ্ৰী হৰ ডেকা, আৰু মই এবাৰ HS ফাইনেল এক্সাম দিম। আচলতে যিহেতু আমাৰ কামত ডাঙৰ, সেইকাৰণে আমি সন্মানটো সদায় ডাঙৰ হিচাপে দিব লাগিব, সেইটো বেয়া নাপাব। নাই, এতিয়া তুমি বুলিও ক'ব পাৰিম আৰু আপুনি পৰা। আৰু তোমাৰ অনুষ্ঠান আমি আৰম্ভ নকৰাৰ আগত চমুকৈ এটা গীত শুনিব বিচাৰিছো তোমাৰ পৰা। তুমি যি ভাল পোৱা আৰু, তোমাৰে হওক বা বেলেগৰে হওক। ঠিক আছে, মই মোৰ এজন প্ৰিয় শিল্পী, মোৰ নহয় সকলোৰে প্ৰিয় শিল্পী জুবিন গাৰ্গ, তেখেতৰ এটি গীত অকণমান গুণগুণাই দিছে। আনে যোৱা বাটে নোযোৱা ছোৱালীজনী, পুৱানে চিনি পুৱানে চিনি, আনে যোৱা বাটে নোযোৱা গানৰ ক্ষেত্ৰত আজিৰ পৰা এমাহমান আগত মই নিজে লিখা এটি গীত জানানে বুলি, সেই গীতটি মই ৰিলিজ কৰিছিলো, আৰু গীতটি সংগীত কৰিছিলে মোৰ এজন দাদা, তেখেত মোৰ গুৰু হয় নিহিত দাস, তেখেত ৰঙীয়াৰ হয়, ৰঙীয়াত কৰিছো মই গীতটি, আৰু লিখিছো মই, সুৰ কৰিছো মই, আৰু বৰ্তমান দুটামান গান মই কৰি থৈ দিছো, ভাবিছো পৰীক্ষাটো শেষ হওক তাৰপিছত গোটেইখিনি কৰিম আৰু ভালকে। কেনেকৈ সোমালা এইটো লাইনত, এই সংগীত জগতত? আৰু একচুৱেলি মোৰ দেউতাই আগতে ঢোল বজাইছিলে, তাৰপিছত মা আইতা মাহী গান গাইছিলে, ববিতা নাটক তেনেকুৱা আছিলে, আৰু মই প্ৰথমতে একচুৱেলি মই ডান্স কৰিছিলোঁ, কথক সত্ৰীয়া মডাৰ্ণ এইখিনি কৰিছিলোঁ। তাৰপিছত তেনেকৈ লাহে লাহে মোৰ কি ডান্সটো হৈ থাকিলে বাৰু, তাৰপিছত লাহে লাহে মই এনেকৈ সংগীতত সোমালোঁ। ইয়াৰ আৰু একচুৱেলি এটা সৰুকৈ ঘটনা এটা আছে, কম নেকি? কম। আচলতে মই যেতিয়া ডান্স কৰিছিলোঁ ৰঙীয়াৰ এজনী বা, তেখেতৰ নামটো মই ল'বই লাগিব সদায়, বৰ্ণালী পাঠক তেখেতৰ নাম, তেওঁ তেতিয়া তেওঁ চাৰ্জ কৰিছিলে তাত। তাৰপিছত বায়ে মানে তাত মই যিটো গানত ডান্স কৰিছিলোঁ তাত এটি গানৰ কলি আছিলে, মানুহে মানুহৰ বাবে গীতটি, তাৰপিছত সেই কোনটো গীত তাত বাজি আছে তেতিয়া মোক সুধিছিলে আৰু মই কৈ দিছিলোঁ, আৰু তেতিয়া মোক অলপ গাব দিছিলে, মই গীতটো গাই দিলোঁ। তাৰপিছত বায়ে ক'লে, আমাৰ মাক ক'লে যে ইয়াক এটা কাম কৰক, সি ডান্সটো কৰি আছে, ইয়াক গানতো মানে গীত সি শিকক, মানে দুয়োটা কাম একেলগে কৰক, তেনেকুৱাকে আৰম্ভ হ'ল বুলি কওঁ। কিমান চনত হৈছিলে এইটো ঘটনা? এইটো ঘটনা মইতো ডান্সটো আৰু কি গানটো মই প্ৰায় 6-5 বছৰমানৰ পৰা মই গান গাইছোঁ দেই, হ'লে কিমানমান হ'ব, 2008-09 মানৰ ঘটনা হ'ব চাগে, 8-10 এনেকুৱা হ'ব। এনে ষ্টেজ প্ৰগ্ৰেম কেইখনমান কৰিলা এই যেতিয়াৰ পৰা আৰম্ভ কৰিছা আৰু? ষ্টেজ প্ৰগ্ৰাম কম্পিটিশ্যন তেনেকুৱা মিলি কোন শিল্পীৰ লগত কৰা আৰু কোন ধৰি লওক শিল্পী মানে আগতে মই তেনেকে ষ্টেজ প্ৰগ্ৰাম মই কৰা নাই, কিন্তু ক্লাছ 8 মানৰ পৰা মই কৰা ষ্টাৰ্ট কৰিছো, 8-7 তেনেকুৱা মানৰ পৰা, তাৰপিছততো গভীৰ লাগিলে আৰু। এই যোৱাবাৰ কেৱল যোৱাবাৰ নহয় 21-22
কৰিছো অবশ্যই তেনেকে মই নিজে চেষ্টা কৰো নিজে নিজে আৰু তোমাৰ ইউটিউব চেনেল আছে নিশ্চয় আছে তাতে কিজানি ভিডিওবিলাক ভিডিওবিলাক আপলোড হয় মোৰ কেৱল এটা প্ৰব্লেম মই অফিচিয়েল সং বেলেগত দিয়া নাই এটা দিছো বাৰু তাত কভাৰ সং বিলাক আছে আৰু তাতকে ডাঙৰ কথা কি মোৰ এবছৰ ছমাহৰ মূৰত এটা ভিডিঅ যায় ইউটিউবত তাতকে মই মানে এইবিলাক বৰ বেছি মই নাজানো নাজানো মানে আপলোডনো কৰিব কোনে নাজানে এইবিলাক জানো কিন্তু এই যে এডিট কৰা কিবা কৰা এইবোৰ কাম মই বিয়াত নাপাওঁ সেইকাৰণে মোৰ জেঠিমাৰ ল'ৰা এজন আছে সি মোতকৈ ডাঙৰ যদিও মোতকৈ সৰু যে দেখি কাৰণে তাক ভাইটি বুলি কওঁ সি এইবিলাক কৰি থাকে আৰু তাক কওঁ যে এনেকুৱা তেনেকুৱা সি বহুতখিনি সহায় কৰে আৰু 2023 চনত তো গান ৰিলিজ দিছা চাগে 2022 কি গান আছিল আৰু 2000 গুণগুণাই দিব পাৰিম নেকি ৰাইজ ইচ্ছা আছে কিনো ই কৰিলা জানানে মৰমি নিহাৰ শেষ হওঁতে পুৱালা মাজনী পদুলি মুখতে শেৱালি বুটলি আমোদ মোলে যাই মনৰে কুঠালি নহিব সম্বেদনালো নযাব সুন্দৰনিলো পাৰিবানে তুমি অকলে আহিব কাশিয়লি পোহৰতো এঘৰে উমৰিব পলে পলে ঝুকাব আশাবোৰে ৰৈ হাঁহিটো মুখতে ৰাখিবা দেখোন সকলো পাহৰি মোহাৰি পেলোৱা বহুত সুন্দৰ হৈছে এইটো কোনটো চেনেলত দিয়া গৈছে এইটো ভিডিঅটো আপলোড অফিচিয়েল সং জলি নাও মিউজিক এই চেনেলটো দিয়া গৈছে মানে শ্বুটিং কৰা গৈছে নে অকল ভিডিঅটো বনোৱা হৈছে যিহেতু নতুন বছৰ পৰিছে 2023 পৰিছে তোমাৰ কি কিবা গান ওলাইছে নেকি এইটো ওলোৱাৰ কথা আছে নেকি যিহেতু মোৰ পৰীক্ষাটোৰ কাৰণে তেনেকুৱা হৈ আছে আৰু হ'লে মই ভাবি থৈ দিছো দুটামান প্ৰজেক্ট আছে নোহোৱা নহয় সেইকেইটা গান মিউজিক হৈছে বাৰু কিন্তু ফাইনেল ডাবিং হোৱা নাই আৰু হ'বলৈ বাকী আছে কৰিবলৈ বহুতখিনি বাকী আছে বাৰু হ'লেও ভাবিছো এক্সামৰ পিছত কৰা যাব পঢ়াৰ ক্ষেত্ৰত কেনেকুৱা চলিছে পঢ়াৰ ক্ষেত্ৰত পঢ়াৰ কথাটো সুধিলে মই বৰ টান পাওঁ ক'বলৈ মানে কেনেকুৱা মই পঢ়াত বৰ বেছি ভাল নহয় প্ৰথম কথা আৰু এই বছৰটো 2022ৰ পৰা এতিয়ালৈকে মানে এই বছৰটো মই ইমান বেছি কামোৰ খাইছো নিজে ক'ব নোৱাৰো যিমান যি নহওক আমিতো মেট্ৰিক দিয়ে নাপালো কভিড বেটছ আছিলো মেট্ৰিক হ'ল নহ'লতো নহ'লেই বাৰু তেনেকে পৰীক্ষা দি পোৱা নাই জীৱনত ইমান ডাঙৰ পৰীক্ষা এইবাৰ বহিম হলেও আৰু কৰি আছো আৰু ট্ৰাই কৰি আছো ভালদৰে তোমাৰ ষ্টুডিঅ' ঘৰতে কৰা হৈছে নে বেলেগত কৰা ষ্টুডিঅ' মানে এইটো মই চেটআপ এটা ললো বাৰু তাত মই এতিয়া মই নিজে কামখিনি কৰো আৰু গোৱাটো কেৱল মই ইয়াত নাগাওঁ যিহেতু মোৰ তেনেকুৱা গীতবোৰ এতিয়া মই মোৰ যিকেইটা মোৰ দুটা তিনিটা মই গীতৰ মিউজিক মই নিজে কৰিছো নিজে কৰিছো আৰু ভাবিছো আৰু এইকেইটা প্ৰজেক্ট কেইটা লৈ মই বেলেগ ষ্টুডিঅ'ত যাম গাম তেনেকুৱা আৰু ভৱিষ্যত পৰিকল্পনা ভৱিষ্যত পৰিকল্পনা মই নিজক এজন খুব ভাল শিল্পী হিচাপে নিজক সজাব বিচাৰো তাৰে আগত এজন ভাল মানুহো হ'ব বিচাৰো তেনেকুৱাই আৰু পৰিকল্পনা বুলি ক'লেতো বহুতে কিবা কিবি ডক্টৰ ইঞ্জিনিয়াৰ কিবা কিবি কৈ দিয়ে কিন্তু আগতে যেতিয়া মোক স্কুলত সোধে তেতিয়া মোক ক'বলৈ বিৰাট মানে পাজল হৈ যাম যে কি ক'ম মোৰ নাই মই একচুৱেলি এইটো ক'বলৈ বেছি কোৱা যেনো হয় মই পঢ়ি একেবাৰে বেয়া পাওঁ পঢ়ি বেয়া পাওঁ মানে এইটো বেয়া পাওঁ যে কলেজত যোৱা বা স্কুলত যোৱা আহি হোমৱৰ্ক কৰা পঢ়া এইবিলাক বেয়া পাওঁ বাকী পঢ়িটো ভাল লাগে বাৰু এনেকুৱা বাহিৰা কিতাপ কিবা কিবি পঢ়ো যিহেতু তুমি গানৰ ক্ষেত্ৰতে আহিলা ছয় বছৰে হ'ল বেছি এনে আৰু ৰাইজে জনা কৈ ছয় বছৰে হ'ল ৰাইজে গম পাই যে কি ৰাইজে গান গায় এনেকুৱা আৰু এই গানৰ বাহিৰেও কিবা বেলেগ জব কৰিম বুলি ভাবি আছা নেকি
একদম নাই অকল গানতে আর ভাবি মিউজিকক লৈ কিবা এটা করিব খুব ইচ্ছা আগৰ পৰাই বা মোৰ মা দেউতাৰ বিশেষকে বহুতখিনি ইচ্ছা আছে ইয়েছ তো তেনেকুৱা সপোন কিছুমান থাকে নহয় তেনেকে মোৰো আছে মোৰো পূৰা পাবৰ ইচ্ছা তোমাৰ ঘৰত বহুত ট্ৰফি আমি দেখিছো বৰ্তমান হে পিছফালে আছে আমাৰ প্ৰায়বিলাক জাগাৰ পৰাই আছে অৱশ্যে দেই প্ৰায়খিনি জাগাৰ পৰা আছে কম বুলিও মিউজিক আৰু ডান্স কি ইচ্ছা হয় মিউজিকটো ক'ত শিকিছিলা আৰু ডান্স ক'ত শিকিছিলা ডান্স মই প্ৰথমতে মই হেৰি মোৰ এজন শ্ৰদ্ধাৰ গুৰু মোৰ শ্ৰদ্ধাৰ ৰত্নেশ্বৰ দাস তেখেতৰ ঘৰ ৰঙীয়া তেখেতৰ পৰাই মই প্ৰথম নৃত্যৰ প্ৰশিক্ষণ লৈছিলোঁ তাৰপিছত মই মডাৰ্ণ চৰি কথক আৰু সত্ৰীয়া শিকিছোঁ বা এটা চাৰিআলিত বৰ্ণালী দেখাত তেখেতৰ ওচৰত আৰু আকৌ মাজতে মডাৰ্ণ শিকিছোঁ বৰ্ণালী পাঠক তেখেত ৰঙীয়াৰ কৈছিলোঁ যে প্ৰথমতে এতিয়া আমি গানৰ ক্ষেত্ৰত এটা কথা কওঁ হয় তুমি গীতটো হয়তো শিকিছা কোনখন স্কুলত শিকিছিলা আৰু গুৰু কোন আছিল মই ক্লাছিকেল শিকিছিলোঁ মোৰ শ্ৰদ্ধাৰ গুৰু কিশোৰ দাস ছাৰ মই দাদা বুলি কওঁ কিন্তু দেই আৰু মডাৰ্ণ শিকিছোঁ তপন দাস তেখেতৰ নাম আৰু যিটো বৰ্ণালী পাঠক বাইদেউ যে আছিলে তেখেতৰ পৰা শিকিছোঁ আৰু গুৱাহাটী ইণ্ডিয়ান আইডল একাডেমিতো মই প্ৰশিক্ষণ লৈছোঁ তাৰ পৰা তুমি বহুখিনি শিকিছা মিউজিকে হওক গীত হওক বেলেগৰ পৰা আৰু বা শিকাইছে বেলেগ আৰু শিকিছে নেকি মিউজিক গীতৰ বাহিৰে ইনষ্ট্ৰুমেণ্ট শিকিছো তবলা বজা ঢোলা কোনে শিকাইছে তবলা মোক শিকাইছে মোৰ শ্ৰদ্ধাৰ ছাৰ মনোজ কুমাৰ নাথ তেখেতৰ ওচৰত শিকিছে ক'বলৈ গ'লে প্ৰায় গুণ সংগীত জগতৰ প্ৰায় গুণখিনি আছে চেষ্টা কৰিছো বাৰু বজাও গোটেই তুমি এতিয়াতো ফাইনেল পৰীক্ষা আহিছে দিবাই কোন কলেজৰ পৰা মই ৰামানুজন একাডেমী ওচৰতে হয় ঘৰ ওচৰতে বহুত ষ্টেজ প্ৰগ্ৰেম কৰিছা তুমি তোমাৰ নিকা স্মৃতি মেমৰি আৰু তোমাৰ মনত আছে নেকি যে ক'ৰবাত ভাল বেয়া এনেকুৱা মনত আছে আচলতে প্ৰত্যেকটো মুহূৰ্ততে বা সংগীতৰ লগত জড়িত বা মই যিখিনি ষ্টেজ প্ৰগ্ৰাম কৰিছোঁ গান গাইছোঁ কম্পিটিশ্যন কৰিছোঁ সকলোতে এনেকুৱা কিছুমান ঘটনা থাকে মানে ঘটনা কিছুমান থাকেই তাৰ ভিতৰত মোৰ মনত আছে মই তেতিয়া ৰঙীয়াত আছিলোঁ আৰু মোৰ বয়স মানে মই ক্লাছ চাগে ফাইভ মানত আছিলোঁ তাৰপিছত যোৱাৰ পিছত মই যেতিয়া প্ৰথমবাৰ গুৱাহাটীৰ ৰবীন্দ্ৰ ভৱনত তাত মই গীত গাবলৈ গৈছিলোঁ জয়ন্ত হাজৰিকাদেৱৰ মানে গীতৰ প্ৰতিযোগিতা আছিলে তাত মই প্ৰথম গীত সাৰ পাম মই পুৱতি নিশাতে গীতটো গাইছিলোঁ মই ইমান ডাঙৰ মঞ্চত কেতিয়াও গীত গাই পোৱা নাই আৰু ইমান ডাঙৰ ডাঙৰ মানুহ জীৱন প্ৰথমবাৰ কেনেকুৱা মঞ্চত উঠিছোঁ গীতটো গাইছোঁ আহি মঞ্চৰ পৰা আহি পেলাই মই এনেকুৱা কান্দিছো মানে মা সুধি আছে দেউতাই সুধি আছে যে কি হ'ল মোক ক'ব পৰা নাই ত' মই নিজেও গম পোৱা নাই যে মই কিয় কান্দি আছো তেনেকুৱা ঘটনা মোৰ মনত থাকি এতিয়ালৈকে মোৰ মনত আছে আৰু তেনেকুৱা আৰু বাকীতো এনেকুৱা বহুত ঘটনা আছে যিবোৰ ক'বলৈ দিগদাৰ তাৰ লগতে আৰু কথা সোধো যেতিয়া প্ৰগ্ৰেম কৰা যায় এতিয়া সেইবিলাকতো হ'লেই আৰু এতিয়া ষ্টেজ প্ৰগ্ৰেম কৰাই যায় বিহু ফাংচনে হওক যি বিভিন্ন ধৰণৰ হয় কোনটো গীতেৰে আৰম্ভ কৰা কেনে ধৰণৰ গীতেৰে আৰু প্ৰগ্ৰেম প্ৰগ্ৰেম কৰোঁতে মই প্ৰগ্ৰেম আৰম্ভ কৰিলে মই খুব ধুনীয়া এই যে আমাৰ যিখিনি ভক্তিমূলক গীত আছে নহয় আমাৰ জুবিন গাৰ্গে গোৱা হিৰুমণি আছে এনেকুৱা গীতবিলাক মই তেনেকুৱা গীত এতিয়াই লওঁ আৰু বৰ ভাল লাগে আৰু গোটেই পৰিৱেশটো খুব ধুনীয়া হৈ যায় সেইকাৰণে তেনেকুৱা গীত এটা লওঁ আৰু তুমি গোৱা তোমাৰ প্ৰিয় গীত এটা গুণগুণাই দিব পাৰিব নেকি ৰাইজক নিশ্চয় প্ৰিয় গীতটো ঢেৰ প্ৰিয় গীত আছে হলেও তোমাৰ নিজৰ নিজৰ এটা গৈ দিয়া নহয় বা নিজৰ ঠিক আছে আপুনি প্ৰিয় গীত এটি গাব দিছে মোৰ যিহেতু প্ৰিয় শিল্পী জুবিন গাৰ্গ মোৰ প্ৰিয় শিল্পী কেইজনৰ নাম ক'ব পাৰো বৰ্তমান মোৰ জুবিন গাৰ্গ
আৰু মই যদি মোৰ একচুৱেলি সকলোৰে গীত ভাল লাগে, কিন্তু ব্যক্তিগত হিচাপে এটা থাকে এইটো স্পেচিয়েল জুবিন গাৰ্গ, পুৰণিখিনি ক'বলৈ গ'লে জয়ন্ত হাজৰিকা, আৰু এজন আছে ৰূপম ভূঞা ছাৰ, খুব ভাল লাগে এনেকুৱা গায়, মানে মই আচৰিত মই মানে মানুহ আৰু তেখেতক, বৰ ধুনীয়া গায়। মোৰ প্ৰিয় শিল্পী জুবিন গাৰ্গৰ মই এটি গীত বুলিবলৈ দিছোঁ কন্যা। ভাবিছিলো জীৱনত শুকান বলুকাত তুমি এই সিচিবা মৰমৰ কঠিয়া, তুমি পালা মাথো এবুকু দুখ জ্বলিলা পুৰিলা নিশে ঘনা মোৰ প্ৰেমৰ লেলিহান শিখাত। থেংক ইউ। আৰু এইখিনিতে আমাৰ অনুষ্ঠান শেষ কৰিব ওলাইছো, তাৰে আগতে মই পুলেন দাক ধন্যবাদ দিছো, যিহেতু দাদাক লগ কৰিছো, পুলেন দাই চিনাকি কৰি দিছিল, আমি কণ্টেক্ট পোৱা নাছিলো, পুলেন দা কৈছে যে আছে মোৰ তাতে কণ্টেক্ট, তেওঁ কৰি দিছে, বহু বহু ধন্যবাদ দিছো পুলেন দাক। আৰু শেষ কৰাৰ আগত তুমি কিবা ক'ব বিচাৰা নেকি? শেষত মই আপোনালোক দুয়োজনকে, কেমেৰাৰ আগত এজন কেমেৰাৰ পিছত এজন আছে, মানে তেওঁ কৰে কিন্তু সকলোৱে দেখা নাপালে, মানস দা আৰু বিতুপন দা, আপোনালোক দুয়োজনকে মোৰ ফালৰ পৰা বহুত বহুত মৰম আৰু শুভেচ্ছা আছে। আপোনালোকে খুব ধুনীয়া কাম কৰিছে ইতিমধ্যে আৰু খুব ধুনীয়াকে আগুৱাই যাওক। আপোনালোকেও ভিডিঅ'টি চাওক আৰু ভাল পালে এইটো লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব লাগিব, লগতে চেনেলটি বিতুপন মানস এভৰিথিং, ইয়েছ বিতুপন মানস এভৰিথিং, এই চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব। থেংক ইউ চ' মাছ, ধন্যবাদ।